গুৱাহাটীত চি বি আইৰ অভিযান এন এইচ এ আই কামৰ ক্ষেত্ৰত বিত্তীয় খেলমেলিক লৈ অভিযান আৰম্ভ কৰিছে মহানগৰীৰ জোৰত এই অভিযান আৰম্ভ হৈছে চি বি আইৰ দিল্লীৰ পৰা অহা দুটাকৈ দলে চলাইছিল অভিযান অভিযানত জনৈক দাস নামৰ এজনক আটক কৰা হৈছে গুৱাহাটীত চি বি আইৰ দুটাকৈ দল আহি উপস্থিত হৈছে অভিযান আৰম্ভ কৰিছে দল দুটাই এন এইচ এ আইৰ কামৰ ক্ষেত্ৰত বিত্তীয় খেলিমেলিক লৈ এই অভিযান আৰম্ভ কৰা হৈছে মহানগৰীৰ জোৰত চলিছিল এই অভিযান দুটাকৈ আহিছিল দল দিল্লীৰ পৰা চি বি আই দিল্লীৰ পৰা অহা দুটাকৈ দলে চলাইছে এই অভিযান অভিযানত জনৈক দাস নামৰ এগৰাকী ব্যক্তিক আটক কৰা হৈছে বুলি খবৰ আহি পৰিছে নৱাৰ জনাইছোঁ গুৱাহাটী মহানগৰীত চি বি আইৰ অভিযান চলিছে দিল্লীৰ পৰা দুটাকৈ দল আহিছে অভিযান আৰম্ভ কৰিছে এন এইচ এ আইৰ কামৰ বিত্তীয় খেলিমেলিক লৈ অভিযান আৰম্ভ কৰিছে মহানগৰীৰ জোৰত এই অভিযান চলিছে আৰু এগৰাকী ব্যক্তিক আটক কৰা হৈছে বুলি এই মুহূৰ্তলৈকে জানিব পৰা গৈছে ফোনযোগে আমি সংযুক্ত হৈছোঁ আমাৰ সাংবাদিক হিৰুল হকৰ সৈতে হিৰুল আপোনাৰ পৰা জানিব বিচাৰিছোঁ যে এতিয়াও এই অভিযান চলি আছে নে কেতিয়া সমাপ্ত হৈছে বা সবিশেষ তথ্য জানিব বিচাৰিছোঁ এগৰাকী ব্যক্তিক আটক কৰা হৈছে বুলিও এই মুহূৰ্তলৈকে জানিব পৰা গৈছে গতিকে তেওঁৰ বিৰুদ্ধে কি অভিযোগ আছে হিৰুল চাওক হিমেশে ইতিমধ্যে আমি সেই খবৰটো এন ডি 24 দৰ্শকসকলক জনাইছোঁ যে কালিৰ দিনটোত চি বি আইৰ এটা বিশেষ দলে গুৱাহাটীত অভিযান চলাইছিল অতি গোপনে এই অভিযান চলাইছিলে আৰু এই অভিযান কিহৰ বাবে চলাইছিলে আমি গুৱাহাটীত যিটো কাৰ্যালয় আছে তেওঁলোকৰ কাৰ্যালয়ৰ বিষয়াৰ সৈতে কথা পতাৰ চেষ্টা কৰিছিলোঁ কিন্তু কোনো ধৰণৰ তথ্য তেওঁলোকে প্ৰকাশ কৰা নাই আনুষ্ঠানিকভাৱে ইতিমধ্যে আমি গোপন সূত্ৰৰ পৰা তথ্য লাভ কৰিছোঁ যে অৰুণাচলৰ এটা পথ নিৰ্মাণৰ নামত কিছু বিত্তীয় খেলিমেলি হৈছিলে সেই খেলিমেলিৰ অভিযোগ সন্দৰ্ভতে তেওঁলোকে অভিযান চলাইছিলে আৰু ইতিমধ্যে এগৰাকী লোকক আটক কৰা বুলি আমি খবৰ লাভ কৰিছোঁ যিমান দূৰ খবৰ লাভ কৰিছোঁ আমি যে দাস উপাধিৰ এগৰাকী লোকৰ যি জোৰটোত স্থিত তেওঁৰ বাসগৃহ আছিল সেই বাসগৃহত চি বি আইৰ দলটোৱে অভিযান চলাইছিলে আৰু অভিযান চলাই লোকজনক আটক কৰিছে বিভিন্ন নথি পত্ৰ ইতিমধ্যে জব্দ কৰা বুলি আমি খবৰ লাভ কৰিছিলোঁ কিন্তু এতিয়ালৈকে চি বি আইৰ তৰফৰ পৰা কোনো ধৰণৰ আনুষ্ঠানিক তথ্য প্ৰকাশ কৰা নাই বা অন্য কোনো লোকক এই ক্ষেত্ৰত আটক কৰিছে নে নাই সেই কথাও এতিয়ালৈকে জনোৱা হোৱা নাই কিন্তু আমি যিমান দূৰ খবৰ লাভ কৰিছোঁ গোপন সূত্ৰৰ ভিত্তিত সেই সূত্ৰৰ ভিত্তিত এটা কথা ক'ব লাগিব যে অসম আৰক্ষীৰ এই ক্ষেত্ৰত কোনো ধৰণৰ সহযোগিতা বা তেওঁলোকক নজনোৱাকৈ তেওঁলোকে গোটেই অভিযানটো তেওঁলোকৰ নেতৃত্বত চলাইছে আৰু চি বি আইৰ মুখ্য কাৰ্যালয়ৰ এটা দল আহি গুৱাহাটীত কালিৰ দিনটোত অভিযান চলাইছিলে আজি আমি যিমান দূৰ খবৰ লাভ কৰিছোঁ যে গুৱাহাটীৰ যিটো চি বি আইৰ কাৰ্যালয় আছে সেই কাৰ্যালয়ত লোকজনক ৰখা হৈছে তাত মাৰাথন জেৰা অব্যাহত ৰাখিছে কিছু সময়ৰ পিছতে চি বি আইৰ যি আদালত আছে আদালতত হাজিৰ কৰোৱাৰ বাবে আটক কৰা লোকজনক লৈ যোৱা হ'ব কিন্তু এই গোটেই যি অভিযোগ সেই অভিযোগ সন্দৰ্ভত তেওঁলোকে যেতিয়ালৈকে আনুষ্ঠানিকভাৱে বিবৃতি প্ৰদান নকৰিব বা কোনো ধৰণৰ তেতিয়ালৈকে তথ্য প্ৰদান নকৰিব তেতিয়ালৈকে কোনো ধৰণৰ আমিও স্পষ্টভাৱে ক'ব পৰা নাযাব কিন্তু আমি প্ৰাথমিক অনুসন্ধানত যিটো তথ্য লাভ কৰিছোঁ সেয়া হৈছে ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণৰ এটা পথ নিৰ্মাণৰ এই ক্ষেত্ৰত কিছু বিত্তীয় খেলিমেলি হৈছিলে আৰু বিত্তীয় খেলিমেলিক লৈয়ে এই অভিযান চলাইছিলে হিমাশ্ৰী হয় হিৰুলে মুহূৰ্তত ধন্যবাদ জনাইছোঁ বিষয়টোৰ সন্দৰ্ভত সবিশেষ তথ্যখিনি জনোৱাৰ বাবে আপুনি চাই আছে এন ডি 24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।